মৰমৰ ছাত্ৰ ছাত্ৰীসকল অনলাইন গণিত সমাধান চেনেললৈ স্বাগতম জনাইছোঁ। লগতে সকলোৰে সহযোগিতা বিচাৰি মই আজি আৰম্ভ কৰিব গৈ আছোঁ 10ম মান শ্ৰেণীৰ বাবে, বিশেষকৈ SSLC পৰীক্ষাৰ্থীসকলৰ বাবে মই অনুশীলনী অৰ্থাৎ ৰিভিজন 4ৰ 7 নম্বৰ কুৱেশ্যনটো লৈছোঁ। এইটো কেনেকুৱা ধৰণৰ প্ৰশ্ন দিয়া হৈছে? 7 নম্বৰত তলৰ সংখ্যাবোৰ সাধাৰণ ৰূপত প্ৰকাশ কৰা। অৰ্থাৎ ইয়াত 7ৰ দুটা অংক দিয়া হৈছে 1 আৰু 2। এই সংখ্যা দুটা দেখিলে গম পোৱা যায় যে এই সংখ্যা দুটা আমাৰ কি দিয়া আছে? মান্য ৰূপত দিয়া আছে। আৰু এই মান্য ৰূপটো আমাক কি কৰিব লাগে? সাধাৰণ ৰূপত প্ৰকাশ কৰিব লাগে। গতিকে আমি সাধাৰণ ৰূপত কেনেকৈ প্ৰকাশ কৰিম ইয়াত অলপ ভালকৈ মনোযোগ দিব। প্ৰথমতে যিহেতু ইয়াত আমি লক্ষ্য কৰিম দশমিকটো কিমান ঘৰ পিছত আছে, ইয়াত 4 ঘৰ পিছত দশমিক আছে, ইনটু 10 টু দি পাৱাৰ কি লিখা আছে? 9। অৰ্থাৎ আমি প্ৰথমখিনি যদি আমি এনেকৈ ঠিকে ৰাখোঁ 1.0001 ইনটু 10 টু দি পাৱাৰ 9 মানে ইয়াত 1 লিখি 9টা শূন্য এনেকৈ লিখিব লাগিব, এনেকৈ 9টা শূন্য। এতিয়া যদি আমি এইখিনিৰে যদি 1ক গুণ কৰোঁ তেনেহ'লে এইখিনিয়ে হ'ব। অৰ্থাৎ 1 ইয়াত 0001 আহিব। লগতে ইয়াত 9টা শূন্য ইয়াৰ লগত লগ লগাই দিলে হৈ গ'ল, এনেকৈ 9টা শূন্য লগ লগাই দিলোঁ। এতিয়া আমি লক্ষ্য কৰিম ইয়াত দশমিকটো কিমান ঘৰ পিছত আছে? 4 ঘৰ পিছত আছে। গতিকে ইয়াত আমি 4 ঘৰ পিছত দশমিকটো বহাই দিম। অৰ্থাৎ দশমিকটো 4 ঘৰ পিছত বহাই দিলে ইয়াত হ'ব। তেনেহ'লে ইয়াত কি হ'ব? 1 ইয়াত 0001 আৰু ইয়াত শূন্য 3টা, লগতে ইয়াত থাকিল শূন্য 2টা, এনেকৈ লিখি দিলোঁ। বাকী পইণ্ট ইয়াত 4টা শূন্য আছে, 4টা শূন্য পইণ্টেৰ সফালে থাকিলে এইটো দিব নালাগে। এইখিনি হ'ল ইয়াৰ সাধাৰণ ৰূপ। এইবাৰ মই আহিছোঁ 7ৰ 2 নম্বৰ কুৱেশ্যনটোলৈ। এইটো মান্য ৰূপত দিয়া আছে 3.02 ইনটু 10 ইনভাৰ্ছ 6। অৰ্থাৎ ইয়াৰ পৰা দেখা যায় 3.02 এইটোতো দিয়া আছে আৰু 10 ইনভাৰ্ছ 6 ইয়াৰ কাৰণে আমি কি কৰিব পাৰি? তলত 1 লিখি 6টা শূন্য এনেকৈ দিব পাৰি, আমি এনেকৈ 6টা শূন্য দিব পাৰি। এতিয়া আমি কি কৰিম? যিহেতু 2 ঘৰ পিছত দশমিকটো দিয়া আছে আৰু ইয়াত 6টা শূন্য থকাৰ কাৰণে আমি আৰু 6 ঘৰ পিছুৱাই লৈ আহিম। অৰ্থাৎ আমাৰ কিমান হ'ব? 6 ঘৰ আৰু এই 2 ঘৰ, অৰ্থাৎ 8 ঘৰ পিছত দশমিকটো বহাই দিলে হৈ গ'ল। তাৰমানে এনেকৈ লিখিম 302, ইয়াত 3 হ'ল, 4 5 6 7, তাৰপিছত 8। অৰ্থাৎ 8 ঘৰ পিছত আমি কি লিখিম? দশমিক লিখিম। তাৰপিছত লেফ্ট ছাইডত আৰু এটা শূন্য দিব পাৰি। এইটোৱে হ'ল এই মান্য ৰূপটোৰ সাধাৰণ ৰূপ। এইবাৰ মই আহিছোঁ ৰিভিজন 4ৰ 8 নম্বৰ কুৱেশ্যনটোলৈ। এইটো ভেৰি চিম্পল প্ৰশ্ন। স্মল এম নিৰ্ণয় কৰা যাতে -3 টু দি পাৱাৰ m+1 ইনটু -3 টু দি পাৱাৰ 5 ইকুৱেল -3 টু দি পাৱাৰ 7 হয়। গতিকে আহকচোন আমি ইয়াৰ সলিউশ্যনটো অতি সহজতে কেনেকৈ আমি নিৰ্ণয় কৰোঁ। প্ৰথমতে আমি এনেকৈ যদি লিখি লওঁ গিভেন ডেট বা গিভেন কি দি আছে আমাক? -3 টু দি পাৱাৰ m+1 ইনটু -3 টু দি পাৱাৰ 5 ইকুৱেল -3 টু দি পাৱাৰ কি দি আছে? 7। এইখিনি আমি ইয়াৰ পৰা এমৰ মান নিৰ্ণয় কৰিব লাগে। আমি আগৰ ভিডিঅ'টোত অলৰেডি আলোচনা কৰিছোঁ। এটা সূচকৰ বিধি এনেকুৱা দিয়া হৈছিলে, চিন্স a টু দি পাৱাৰ m ইনটু a টু দি পাৱাৰ n ইকুৱেল কি লিখা যায়? a টু দি পাৱাৰ m প্লাছ n। গতিকে আমি ইয়াত লেফ্ট ছাইডত যদি আমি a বুলি ধৰি লওঁ, এইটো -3, ইয়াত -3 দিয়া আছে, সেইকাৰণে a টু দি পাৱাৰ m ইনটু a টু দি পাৱাৰ n যদি কওঁ তেনেহ'লে আমি কি লিখিম? সেই সূচকৰ বিধিমতে -3 টু দি পাৱাৰ এইখিনি হ'ল m+1 প্লাছ 5ক আমি কি ক'ম? n ইকুৱেল কি দি আছে? -3 টু দি পাৱাৰ 7। এইটো ঠিকে ৰাখিলোঁ। এতিয়া ওপৰত সূচক কি দি আছে? m প্লাছ 1 আৰু 5 যদি যোগ কৰি দিওঁ তেনেহ'লে কিমান হয়? 6 ইকুৱেল সফালে কি আছে? -3 টু দি পাৱাৰ 7। এতিয়া যিহেতু ইয়াৰো ভূমি -3, সফালে ইয়াৰো ভূমি -3, গতিকে আমি দুয়োটা -3 যদি আমি গুচাই দিওঁ বা উঠাই দিওঁ তেনেহ'লে কি থাকিব? m+6 লেফ্ট ছাইডত থাকিব আৰু সফালে থাকিব কিমান? 7। ইয়াৰ পৰা যেহেতু এমৰ মান নিৰ্ণয় কৰিব দিছে,
গতিকে m2 ৰাখি দিলে 7 হফালে আছে লেফট সাইডৰ পৰা আমি জানো যিকোনো সংখ্যা লৈ গলে প্লাস থাকিলে মাইনাস হয় মাইনাস থাকিলে প্লাস হয় অৰ্থাৎ ইয়াত প্লাস আছে তেহলে কি হ'ব -6 হ'ব এতিয়া therefore m equal কিমান হ'ব তেনেহলে 7 এর পৰা যদি 6 বিয়োগ কৰি দিয়া যায় 1 হ'ব এইটোৱে হল m ৰ নিৰ্ণয় মান এইবাৰ মই আহিছো ৰিভিজন 4 ৰ 9 নম্বৰ কোৱেশ্চনটোলৈ এটো এনেকুৱা দিয়া হৈছে এটা উদ্ভিদ কক্ষৰ আকাৰ বা ব্যাস 0.00001275 মিটাৰ ইয়াক মান্য ৰূপত প্ৰকাশ কৰা আমি মান্য ৰূপত প্ৰকাশ কৰা আগৰ ভিডিঅ'বোৰত অলৰেডি আমি আলোচনা কৰিছিলো কেনেকৈ মান্য ৰূপত প্ৰকাশ কৰে ইয়াৰ মান্য ৰূপটো হল প্ৰথমতে আমি সংখ্যাটো লিখি লৈছো ইয়াত কেনেকুৱা ধৰণৰ 0. ইয়াত 00 আকৌ 001275 এটো হল সংখ্যা বা উদ্ভিদ কক্ষৰ আকাৰ বা ব্যাস এই সংখ্যাটোক আমাক কি কৰিব লাগে মান্য ৰূপত নিৰ্ণয় কৰিব লাগে আমি জানো মান্য ৰূপত কেনেকৈ নিৰ্ণয় কৰে যে আমাৰ যিবিলাক সংখ্যা থাকে সেই সংখ্যাবোৰৰ কি কৰিব লাগে লেফট সাইডত যাতে এটা সংখ্যা থাকে বাকি ইয়াত যেনিবা আমি যদি দশমিক বহাব লাগে তাৰ মানে হফলৰ পৰা হিসাব কৰিলে ইয়াত 3 ঘৰ পিছত দশমিকটো আহিব আৰু সংখ্যাটোৰ বাওফলৰ পৰা কবলৈ গলে কিমান 1 ঘৰ পিছত দশমিক বহালে হেতু মান্য ৰূপ বুলি কোৱা হয় এই কথাটো সদায় মনত ৰাখিব প্ৰথম অৱস্থাত আমি যেহেতু দশমিকটো ইয়াত কিমান ঘৰ পিছত আছে আমি যদি প্ৰথমতে হিসাব কৰি লও ইয়াত 4 আৰু 4 8 ঘৰ পিছত দশমিকটো আছে এতিয়া আমি দশমিকটো যদি সে প্ৰথম অৱস্থাত যদি আমি উঠাই দিও তেনেহলে আমি কি কৰিম 1275 ওপৰত এই সংখ্যাকেইটা ঠিকে থাকিব আৰু যেহেতু 8 ঘৰ পিছত দশমিকটো আছে উঠাই দিলে তলত 10 টু দি পাৱাৰ কি লিখিম 8 এতিয়া আমি ইয়াৰ পৰা লক্ষ্য কৰিম যেহেতু দশমিকটো আমাক 3 ঘৰ পিছত বহাব লাগে গতিকে ইয়াৰ পৰা আমি কি কৰিম 10 টু দি পাৱাৰ যেহেতু 8 আছে এটা 10 টু দি পাৱাৰ 5 ৰাখিলো আৰু এটা 10 টু দি পাৱাৰ 3 ৰাখিলো ওপৰত 1275 এইখিনি ঠিক লিখিলো এইবাৰ এই 10 টু দি পাৱাৰ 3 মানে 1 লিখি 3টা শূন্য হ'ব 1 লিখিলে ইয়াত 3টা শূন্যৰ কাৰণে আমি 3 ঘৰ পিছত দশমিকটো যদি এনেকৈ বহাই দিও 1.275 ইনটু এই 10 টু দি পাৱাৰ 5 তলত ৰৈ গল এইখিনি যদি ওপৰত লৈ যাও তেনেহলে কি হয় 10 ইনভাৰ্স 5 এইটোৱে হল ইয়াৰ মান্য ৰূপ এইবাৰ আহিছো মই পৰৱৰ্তী ৰিভিজন 4 ৰ 10 নম্বৰ কোৱেশ্চনটোলৈ এটো এনেকুৱা দিয়া আছে এটা থাকত 20 মিলিমিটাৰ বেদৰ 5খন কিতাপ আৰু 0.01 মিলিমিটাৰ বেদৰ 5 খিলা কাগজ আছে থাকটোৰ মুঠ বেদ কিমান এটো এটা ভেৰি সিম্পল প্ৰশ্ন গতিকে ইয়াৰ সলিউশনটো আমি কেনেকৈ আগবাঢ়িম প্ৰথমতে ভালকে লক্ষ্য কৰক ইয়াত যেহেতু কি দিয়া আছে 20 মিলিমিটাৰ বেদৰ অৰ্থাৎ স্থূলতা কিমানখন কিতাপ 5খন কিতাপ আমি প্ৰথম অৱস্থাত যদি এনেকৈ লিখো সলিউশনটো যে 5খন কিতাপৰ বেদ 5খন কিতাপৰ বেদ কিমান হ'ব 5 ইনটু ইয়াত 20 মিলিমিটাৰ যেহেতু দিয়া আছে আমি এনেকৈ লিখি দিম 20 মিলিমিটাৰ এতিয়া আমি 5 এৰে 20 ক যদি গুণ কৰি দিও তেনেহলে কিমান হয় আমি জানো 5 বিসং কিমান হ'ব 100 অৰ্থাৎ 100 মিলিমিটাৰ হ'ব 5খন কিতাপৰ বেদ বা স্থূলতা এইবাৰ আমি আহিছো ইয়াতে দিয়া আছে কি আৰু 0.016 মিলিমিটাৰ বেদৰ 5 খিলা কাগজ অৰ্থাৎ কাগজৰ 5খন কি হ'ব ইয়াত পৃষ্ঠ হ'ব বা পৃষ্ঠা হ'ব আমি এনেকৈ লিখি দিলো যে 5 খিলা কাগজৰ বেদ 5 খিলা কাগজৰ বেদ তেনেহলে কেনেকৈ আমি লিখিম ইয়াত 5 ইনটু কি হ'ব যেহেতু 0.016 মিলিমিটাৰ বেদৰ 5 খিলা কাগজ কৈছে গতিকে ইয়াত লিখিম 0.016 মিলিমিটাৰ এতিয়া আমি সিম্পল 5 এৰে গুণ কৰি দিলে কিমান হয় ইয়াত 5 চলং কিমান হ'ব 80 হ'ব আৰু ইয়াত বাওফালে 0 এটা আছে তাৰ পিছত দশমিক অৰ্থাৎ শূন্য আৰু এটা দিব পাৰি অৰ্থাৎ 0.080 মিলিমিটাৰ এইখিনি হল আমাৰ 5 খিলা কাগজৰ বেদ ইয়াত যেহেতু কোৱা হৈছে মুঠ বেদ এতেকে মুঠ
বেদ আমি কেনেকৈ লিখিম মুঠ বেদ 100 প্লাছ ইয়াত আমি এইখিনি যদি লিখোঁ 0.080 ইমান গোটেইখিনি মিলিমিটাৰ। এতিয়া আমি এইখিনি যদি যোগ কৰি দিওঁ কেৱলমাত্ৰ ইয়াত দশমিকটো ইয়াত যেহেতু 0.080 আছে আমি ইয়াত এনেকৈ লিখিব পাৰি 100.080 ইমান মিলিমিটাৰ প্লাছ এইখিনি ৰাখিলে হৈ গ'ল এনসাৰ। আৰু যদি কোনোবাই ভাবিছে এইটো মিলিমিটাৰত আছে আমি সেন্টিমিটাৰত ল'ব পাৰি, ইয়াত এনসাৰ ৰাখি দিলে হৈ গ'ল। আকৌ কোনোবাই যদি কয় নহয় মিলিমিটাৰটো আমি সেন্টিমিটাৰত ল'ম তেনেহ'লে এইখিনিক আমি কি কৰিম 10 আমি হৰণ কৰিম। 10 হৰণ কৰিলে এই মিলিমিটাৰটো কি হৈ যাব সেন্টিমিটাৰত যাব। তেতিয়া ৰেজাল্টটো এনেকৈ ৰাখি দিম 100 পইণ্ট ইয়াত কি হ'ব 08 ইমান সেন্টিমিটাৰ এনেকৈ লিখি দিম সেন্টিমিটাৰ। গতিকে এইখিনি হ'ল ইয়াৰ আনসাৰ। যি কি নহওক মৰমৰ ছাত্ৰ ছাত্ৰীসকল মই আজি এই ভিডিঅ'টোৰ জৰিয়তে 7ৰ পৰা আৰম্ভ কৰি 10 নম্বৰলৈ সম্পূৰ্ণ প্ৰশ্নবোৰৰ উত্তৰ দিয়াৰ প্ৰয়াস কৰিলোঁ। ইয়াৰ মাজত ৰৈ যোৱা মোৰ অনিচ্ছাকৃত ভুল ত্ৰুটিবোৰ আঙুলিয়াই দিলে পৰৱৰ্তী মই নতুন ভিডিঅ'ত ৰৈ যোৱা ভিডিঅ'বোৰৰ লগত সেইবোৰ সংশোধন কৰাৰ চেষ্টা কৰিম। ধন্যবাদ।